ইমানেই মানুহ ইমানেই মানুহ হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু এতিয়া মই আছোঁ গুৱাহাটীত ইয়া বেটাৰ আৰু হাজবেণ্ড মোবাইল চাই আছে এতিয়া ওলাই আছোঁ একোলেণ্ড যাবৰ কাৰণে ৰেডি হৈ আছোঁ চ' অকণমান পিছতে ওলাম দৰ্শিত আমি এতিয়া ক'ত যাম পুৰা গা ধুবৰ কাৰণে উৎপাত লগাই আছে ব'লা হ'ল নাই ব'ল এতিয়া যাওঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকেও দেখাবলৈ চেষ্টা কৰিম দিনটোত কেনেদৰে যাব আশা কৰিছোঁ বহুত ফূৰ্তি এনজয় এনেকৈ দিনটো কটাম বুলি আশা কৰিছোঁ আৰু নাজানো এতিয়া কি হয় যাওঁ গৈ পেলাই সকলোবোৰ দেখাই আছোঁ আপোনালোকক মোৰ লগতে আপোনালোককো লৈ যাম একোলেণ্ড চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু এতিয়া আমি যাওঁ ওলাই আৰু এতিয়া ওলাই আহিছোঁ একোলেণ্ড যাবৰ কাৰণে এইটো ফ্লাইটতে আছোঁ আমি আৰু আমি পাই গ'লোহি ইয়া দীপৰ বিল চাওক কিমান সুন্দৰ পৰিৱেশ ইপিনৰ পৰা ইপিনলৈ পূৰা হাৱা বলি আছে কটা বলি আছে আৰু আজিৰ ছানডে হয় দেওবাৰ হয় সেইটো কাৰণে মানুহ বহুত বেছি কাষৰ পিনে পূৰা গাড়ীয়ে গাড়ী মানুহবোৰ পূৰা লাইন পাতি পাতি ৰখি ৰখি চাই আছে একোলেণ্ড পাই গ'লোহি একোলেণ্ড এতিয়া আমি সোমাম ভিতৰত এতিয়া এটা 45 হৈছে চাওঁ কিমান দেৰিলৈকে থাকোঁ গৰম গৈ আছোঁ এইটুকুৰা খোজকাঢ়ি আজি ফাটা ফাটি মানুহ বা টিকেট কাটিবলৈ ইমান মানুহ নেকি পাবি সোমাবলৈ আৰু আমি টিকেটটো কাটি লওঁ ইয়াতে চিলড্ৰেন 650 740 একোলেণ্ডত সোমাই গৈছোঁ এতিয়া আমি ভিতৰলৈ সোমাই গৈছোঁ কাপোৰ চেঞ্জ কৰিব লাগিব ইয়াৰ দৰ্শিত আৰু দেউতাক গৈ আছে আগত আজি মানুহ বহুত হয় একদম মানে কিমান মানুহ মানে আচৰিত খাব আপোনালোকে আজি ছানডে হয় সেইটো কাৰণে মানুহ আন দিনতকৈ বেছি মাই গড ইমানেই মানুহ ইমানেই মানুহ
একলেনৰ পৰা উলালু পুৰা এনজয় কৰিলু গা ধুলু ট্ৰেইন উঠিলু ইয়া বেটা মানুহ আহিব মনে যোৱা নাছিলে কিন্তু অলপ অলপ বৰষুণ পৰিছে সেইকাৰণে গুচি আহিব লগা হ'ল ওলাই দিব লগা হ'ল বেছি টাইম নাথাকিলোঁ আমি দুঘণ্টামানহে থাকিলোঁ তো গাইজ বহুত ভাগৰ লাগিলে ইফালে ইফালে দৌৰি দৌৰি আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আশা থাকিল ভিডিঅ'টো চাই ভাল পাব।